এডিশন ব্লগ গ'লে কি হ'ব জানে মানে তাতে ক'ব লাগিব ধুনীয়াকৈ আমি পাৰ্টি চাৰ্টি কৰিম চবে গুচি যাব চবকে বাই বাই দিলোঁ আৰু তাৰপিছত যেতিয়া মই লাষ্ট টাইমত ৰখিম তাৰপিছত বিয়া টাইমত দাদা এইটো যিটো গপ্ৰটো আছিলে আজি ৰাখি দিয়ক মোক 2 মিনিটৰ ভিতৰত পাই যাব এই গাড়ীখন কেনেকৈ ঘপককৈ ওলাই দিছিলে হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু চবে যাতে আপোনালোকে ভালে আছে যি হ'ল আপোনাৰ 7 জুন আৰু আজি হ'ল আপোনাৰ কুকুৰাৰ বাৰ্থডে চ' আজি কুকুৰাৰ বাৰ্থডে স্পেচিয়েল আজিও এটা ব্লগ হ'ব এদিনাখনো লগৰ এটা বাৰ্থডে ব্লগ এটা দিছিলোঁ ছাপোৰ্ট কৰিলে আপোনালোকে সেই ব্লগটোতো গোটেই চাইছে ভিডিঅ'টো চ' তাৰ কাৰণে থেংক ইউ আৰু আজিও হ'ব এনেকুৱা এটা ভাল এটা স্পেচিয়েল ভিডিঅ' লৈ আহিম আজি আপোনালোকৰ ওচৰত কুকুৰাৰ বাৰ্থডে যিহেতু অলপতো ছাৰপ্ৰাইজ হ'বই ন চ' এতিয়া যাওঁ কেক এটা ল'ম কেক লোৱাৰ পিছত মই এজন দাদাৰ ওচৰতো যাম ফাৰ্ষ্ট দাদাৰ ওচৰত যাই লওঁ আমি ভাবিছিলোঁ যে ৰাতিয়ে অলপ ছাৰপ্ৰাইজ কৰিম বুলি বাট কিন্তু ৰাতি অলপ মই ওলাই গ'লোঁ তো তাৰ কাৰণে মানে ৰাতি যোৱা নহ'ল ধৰক এতিয়া যাম ৰাতিপুৱা আহিলোঁ অলপ দেৰিলৈকে শুলোঁ চ' এতিয়া ওলাইছোঁ আৰু আজি গাড়ীখনকে লৈ ওলালোঁ মই কাৰণ কেক চেক ল'ব লাগিব আজি অকলে এতিয়া লগৰ কেইটামানক কৈছিলোঁ বাট সিহঁতি বোলে কিবা কামত গ'ল ওলাই কিনে চ' যোনে মোৰ ভিডিঅ'টো চাইছে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া ওলাই যাওঁ আৰু এতিয়া মই গাড়ী লৈয়ে ওলাইছোঁ আৰু আপোনাৰ চাব পাৰে মোৰ বাইকখন ইয়াতে ৰাস্তাতে থৈ দিছোঁ এতিয়া এখনো সোমাব আছিলে মই পাহৰি গৈছিলোঁ এতিয়া ফাৰ্ষ্ট বাইকখন সোমাই লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ বাইকখন সোমাই লওঁ পাহৰি গৈছিলোঁ নহ'লে ইয়াৰ পৰা গাড়ী হৈ যাব বাইক চাবিটো পাহৰিছিলোঁ চাবিটো লৈ আহিলোঁ এতিয়া বাইকটো সোমাই দিওঁ আৰু বেক চাইডৰ ডিজাইনটো দেখা পাইছেনে বাইকখনৰ ভাল লাগিছে গাড়ীখন আৰু এইদিনাখন মই এইটো কভাৰটো লগাই দিলোঁ কেনেকুৱা লাগিছে ক'ব আপোনালোকে এইখন জান চ' যোনে চাই আছে প্লিজ এবাৰ চাব চেনেলটো গৈ কিনে আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে A few moments later তো গাইজ এতিয়া ওলাইছোঁ আৰু ঘৰৰ পৰা বাইকখন সোমাই দিলোঁ এতিয়া ধুনীয়াকৈ ওলাইছোঁ ফাৰ্ষ্ট ফিউল আপ কৰি ল'ব লাগিব ফিউলটো ভৰাই লওঁ তাৰপিছত ওলাম বাইকত এইপিনে বহুত জাম হৈ গৈছে এইপিনে নাযাওঁ এতিয়া গাড়ী ঘূৰাই দিওঁ জটিয়াত পেট্ৰল পাম্পত তেলটো ভৰাই ল'ম আৰু ধৰক আপোনাৰ আজিতো গম পালে কুকুৰাৰ বাৰ্থডে বুলি তাৰ স্পেচিয়েল ব্লগ এটা দি আছোঁ আপোনালোকক আজি চ' চাই থাকক আপোনালোকে ব্লগটো আৰু যোনে চাই আছে প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব চেনেলটো বহুতখিনি ছাপোৰ্ট কৰিছে আৰু কৰি থাকিব আপোনালোকে যিমান পাৰে মৰম দি থাকিব আপোনালোকে আৰু আপোনাৰ কালি ৰাতি মই বাইক চলাই থাকোঁতে মোবাইলত কথা পাতি ফোন কৰি আছিলোঁ তাৰপিছত মোবাইলটো গ'ল পৰি চ' লাগ ভাল হ'ল যে মোবাইলটো মোৰ নাভাঙিল আৰু আপোনাৰ মানে গৈছে ভাঙিছে কিন্তু আপোনাৰ টেম্পাৰ গ্লাছটো চ' কালি টেম্পাৰ গ্লাছটো ডাইৰেক্ট খুলি কিনে পেলাই দিলোঁ টেম্পাৰ গ্লাছটোৰ কাৰণে মোবাইলটো বাচি গৈছে তাৰপিছত আপোনাৰ যদি স্ক্ৰীণটো যোৱাহেঁতেন আপুনি ডাইৰেক্ট মানে মই ধ্বংস হৈ গ'লোহেঁতেন আৰু মানে পূৰা অৱস্থা বেয়া হৈ গ'লহেঁতেন টেম্পাৰ গ্লাছটো লগাব আছে মোবাইলৰ চ' টেম্পাৰ গ্লাছটো লগাই লওঁ আপোনালোকেও কেতিয়াও এনেকুৱা কৰি মোবাইলত কথা পাতি বাইক চলাই নাথাকিব টেম্পাৰ গ্লাছ নাথাকিলেতো পূৰা ধ্বংস হৈ গ'লহেঁতেন ত' এইটোৱে আৰু আপোনালোকে কেতিয়াও এনেকুৱা কৰি ভুল কাম নকৰিব মই যিহেতু কালি কৰি কিনে পস্তালোঁ আৰু নেক্সট টাইমৰ পৰা মই এনেকুৱা কেতিয়াও ভুল কাম নকৰোঁ তেলটো ভৰাই ল'লোঁ আৰু এতিয়া ওলাই যাওঁ ইয়াৰ পৰা আহি পালোঁ এতিয়া হাতীগাঁৱৰ ওচৰত আৰু এতিয়া ইয়াতে ৰখোঁ দাদা ঘৰত যাম 2000 years later দাদাটো ঘৰৰ পৰা ওলাই আহিলোঁ আৰু বহুত টাইম হৈ গ'ল ইয়াতে অলপ বহিলোঁ দাদাৰ লগত বহুত দিন লগ পোৱা নাছিলোঁ চ' সেইকাৰণে কথা চথা পাতিলোঁ অলপ টাইম আৰু এতিয়া ওলাই গৈ আছোঁ আমাৰ কুকুৰাৰ ওচৰত চ' কুকুৰাই ফোন কৰি আছে বোলে কেক কাটিবই আৰু বোলে আমাৰ কিছুমান আমাৰ দাদাহঁতো আহিছে প্ৰাঞ্জল দাহঁতো আহিছে উত্তৰ গুৱাহাটীৰ পৰা ত' সোনকালে যাওঁ কেক এটা লৈ লওঁ ময়ো এতিয়া কেকে লওঁ আৰু কিনো আৰু ন যিহেতু বাৰ্থডে হয় কেক এটাই লৈ লওঁ বুলি ভাবিছোঁ চ' লওঁ আৰু ডাইৰেক্ট যাওঁ আৰু কেক লৈ লৈছোঁ কুকুৰাৰ কাৰণে আৰু চিলেক্ট কৰিছোঁ লৈ ল'লোঁ কেকটো আৰু এতিয়া ওলাই যাওঁ ইয়াৰ পৰা
মই এতিয়া কেৰাগুচি পাইছোঁহি আৰু বেছি টাইম নাই আৰু 1-2 মিনিটৰ ভিতৰত পাই যাব। এই চক গাড়ীখন কেনেকৈ ঘপক কৰি ওলাই দিছিলে দেখিলে। এইবিলাক কোনোপিনে নাচায়, ইপিনে নাচায়, ইপিনে ঘপক কৰি কিনে ওলাই দিব খোজে আৰু এনেকুৱা কৰি কিনে ড্ৰাইভাৰবিলাক থাকে আৰু দেই। চলাব নাজানে ঘৰত গাড়ীখন থৈ দিব লাগে, ড্ৰাইভাৰ লৈ লওক। তো এনেকুৱা কৰিব নালাগে দেই, পিছত আকৌ ভুলটো মোকেই দিব। আৰু এইপিনে চাব পাৰে আপোনালোকে এইখিনি জেগাত পূৰা বানপানী হৈ যায়, অলপমান বৰষুণ দিয়াৰ লগে লগে পূৰা বানপানী হৈ যাব ইয়াতে। আৰু এতিয়া কুকুৰা ঘৰত যাওঁ, কুকুৰাহঁতৰ ঘৰত আহি পালোঁ এতিয়া। আৰু আপোনাক এটা মই দেখা বস্তু দেখাই চাওক, কিমান টিকলা আছিলে, কিমান দুষ্ট হৈ গ'ল দেখিছেনে, দেখিছেনে? পুৰা দুষ্ট হৈ আজিকালি অন্য কাম জোকাই থাকে। অঁ আৰু এইপিনে চাওক দাদাহঁতৰ বাৰ্থডে বয়। আমি এইফালে প্ৰাঞ্জলৰ বেলেগ আছিলো, ইয়াতে বেচাৰা ৰখি 1 ঘণ্টা ৰখিছোঁ। ছাৰপ্ৰাইজ হৈ গৈছে। চলো এতিয়াতো চলো ইফালে কেক ৰেডি কৰি থৈ দিছে, তেওঁ ছাৰপ্ৰাইজ হৈ গ'ল। ইফালে কেক কাটো, মাতা ৰাণী আইয়া। আৰু এতিয়া এইফালে তো এইফালে এতিয়া পুৰা ফুল ৰেডি হৈ গ'লো কেক কাটিবৰ কাৰণে। আৰু এইটো মোৰ মা হয়, কৈ দে অলপমান, কৈ দে কৈ দে। থেংক ইউ, থেংক ইউ। তো এইফালে এতিয়া আমাৰ কেক কাটো, কেণ্ডেল শেষ হ'ব এতিয়া। কেণ্ডেল শেষ হৈ গ'ল, জ্বলাই দিছে। Happy birthday to you. Thank you, thank you. Birthday to you. Happy birthday dear Kuku. Happy birthday to you. মুখটো মেল অলপমান লগাই দিম এইটো বহুত লেটকৈ হ'ল, বহুত লেটকৈ হ'ল। Yes. মজা মজা মানে ইয়াতে চব ব্লগাৰ আছে, মায়ক বাৰ্থডে দুটা দুটা কেমেৰা লৈ আছে। তো গাইছ এতিয়া আমাৰ কুকুদাৰ বাৰ্থডে চেলিব্ৰেট কৰা হৈ গ'ল। আৰু কুকুদাৰ পুৰা আপোনাৰ বাৰ্থডেটো যে ভালে ভালে যায়, আৰু সদায় আপোনাৰ যিও আপোনাৰ মনৰ ইচ্ছা চব যাতে পূৰণ হওক দাদাৰ। তো এইটোৱে আৰু আপুনি আৰু কিবা কিবি যদি আমাৰ ছাবস্ক্ৰাইবাৰক ক'ব খুজিছে অলপ কওক। তো থেংক ইউ ইমানখিনি ছাপোৰ্ট কৰাৰ বাবে। আৰু মোক মানে বহুতে উইচ কৰিছে, কিন্তু মানে সকলোকে ৰিপ্লাই দিব অলপমান প্ৰব্লেম হৈছে। মানে এইফালে যিমান পাৰোঁ ৰিপ্লাই কৰিছোঁ, ৰাতি 2টামানলৈকে ৰিপ্লাই কৰিলোঁ। তাৰপিছত মৰ্ণিং উঠি বিচনাত 1 ঘণ্টা আছোঁ, 1 ঘণ্টা ৰিপ্লাই কৰিছোঁ। তাৰপিছত আকৌ মন্দিৰ গ'লোঁ, আকৌ এতিয়া চেলিব্ৰেশ্যন কৰিলোঁ। কাৰণত যদি কাৰোবাক মানে থেংক ইউ দিবৰ কাৰণে থাকি গ'ল, তো মই পাপু ব্লগৰ জৰিয়তে থেংক ইউ দি দিছোঁ সকলোকে। আৰু পাপুকো ভাল লাগিলে অহাৰ কাৰণে। আৰু পাপুৰ বাৰ্থডে কেতিয়া? মোৰ 20 ছেপ্টেম্বৰ 12। ছেপ্টেম্বৰ 12তো এটা ধামাকা বাৰ্থডে ব্লগ আহি আছে। আৰু আমাৰ লগত আছে দাদা। হাই, আপুনি কেতিয়া আহি পাল? মই যোৱাকালি আহিছোঁ বাৰ্থডে। যোৱাকালিয়ে নেকি? ৰাতিয়ে মানে যোৱাকালিৰ পৰা খোপনি ফুটি আছে। পাৰ্টি চলি আছে নে নাই আপোনালোকৰ? হোল নাইট পাৰ্টি আমাৰ কেতিয়া খোপা নাই। ঠিকে আছে, পাৰ্টি হ'ব এতিয়া দাদা। এতিয়া আমি কুকুৰাহঁতৰ ইয়াৰ পৰা ওলাইছোঁ। আৰু এতিয়া ক'ত লৈ যাওঁ কুকুৰা? আমি এতিয়া খানা খাব যাওঁ। খানা খাব যাব নেকি? আৰু ইপিনে বাও আছে, বা হাই কৰি দিয়ক। এতিয়া ওলাই গৈ আছোঁ। আৰু আগতো আছে, আগত তাকিয়াত গৈ আছে। ইপিনে আমাৰ প্ৰাঞ্জল দাহঁত আছে, কমলহঁত আছে। কি বা তাকিয়া মাইনা অলৰেডি এতিয়া বাজি আছে ইভিনিঙৰ 6টা। আৰু আমি এতিয়া অলপমান পাৰ্টি কৰিব গৈ আছোঁ গুড লাকত। গুড লাক নাযাওঁ, গুড লাক নাযাওঁ। কি কৈছা, কি কৈছা? গুড লাকত নাযাওঁ। ক'ত যাবি নহ'লে? কোন কৈ আছা? ৰেডিশ্যনত যাওঁ। ৰেডিশ্যন ব্লু কথাই বোলে গুড লাকত নাযায়, ৰেডিশ্যন ব্লু যায় বোলে। ৰেডিশ্যন ব্লু বোলে আমাৰ কি এইফালে বোলে আমাৰ বাইদেউ বোলে ৰেডিশ্যন ব্লুতে যায়, বেলেগত নাযায় বোলে। ৰেডিশ্যন ব্লু সেইটোৱে কৈছে। ৰেডিশ্যন আৰু ব্লু কি বিভান্তা বুলি কৈছিল, দুটা অপশ্যন দিছিলে। গোলমাল হে ভাই, গোলমাল হে। ৰেডিশ্যন ব্লুত গ'লে আমাৰ কি হ'ব জানে, মানে তাতে ক'ব লাগিব ধুনীয়াকৈ আমি পাৰ্টি চাৰ্টি কৰিম, চবে গুচি যাব, চবকে বাই বাই দিলোঁ। আৰু তাৰপিছত যেতিয়া মই লাষ্ট টাইমত ৰখিম, তাৰপিছত বিল টাইমত দাদা এইটো যিটো গপ্ৰটো আছিলে আজি ৰাখি দিয়ক, মই পৰহি আহি আছোঁ দেই। এইটো যিটো ঘড়ী ইমান লৈছিলে, এইটো জোতাটো ইমান লৈছিলে, এইটো চাৰ্টটো ইমান প্ৰাইচ, তেনেকৈ কৈ কিনে চবকে বাই বাই দি আহিব লাগিব। নহ'লে ক'ব লাগিব দাদা 1 মাহৰ কাৰণে কাম কৰিব ৰাখি দিওঁ। বাচন চান চব ধুম। কি কৈছা? এই কাম কৰা, আমি ধুনীয়াকৈ পাৰ্টি চাৰ্টি কৰি আহোঁ, নহ'লে তাইক থৈ আহিম।
A few moments later. গাইছ আমি আহি পালোঁ এতিয়া ৰেষ্টুৰেণ্টত আৰু এইখন আছে আপোনাৰ হাতীগাঁও ওচৰত আৰু চবেই এইপিনে চব লাগি আছে কেক চেক ওলাই ল'ল পূৰা ধুনীয়া কৰি কিনে আৰু বাকী গোটেই আমাৰ ব্ৰাদাৰ চোপা আছে গোটেই আমাৰ এইখিনি কমলদা মই কি কৰিম বাহত আছে এইপিনে এইপিনে অভিজিতো আহি পাইছে বোলে এয়া কৰো ৱাইডত লৈ লওঁ হৈ গ'ল Happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday to you. Nice, moza. Thank you. Wow. হাতীগাঁৱতে বৰফ পৰিছে কেকটো বৰবাদ হ'ল বোলে আমাৰ শক্তি হাতীগাঁৱতে আজি বৰফ পৰিছে ইফালে পুৰা বৰবাদ গোটেই অৱস্থা নাই প্ৰাঞ্জলদাক মাৰবা লাগিছিল বগা বনাই দিছে বেয়া পাৰ চৰাই হৈ গেলচোন তই পাৰ অৱস্থা বেয়া চাব পাৰে আমাৰ কেকৰ অৱস্থা পুৰা বৰবাদ Thank you. মোক বেলেগ নতুন দি নেকি কেক খাবাই বেলেগ কিবা বস্তু খাই আছে মুচি আছা খাই আছা ফাইনেলি আমাৰ আহি গ'ল ৰোল আৰু আপোনালোকৰ এতিয়া আছে লৈ লৈছে ধুনীয়াকৈ দাদাটো আহি পালে দলংটো পাৰ হয় এতিয়া খাওঁ আৰু এইটো যোনটো ৰোলটো লৈছোঁ এইটো আজি বোলে এখন দোকানত ফাৰ্ষ্ট মানে ষ্টাৰ্টিং আজি ফাৰ্ষ্ট হয়নে হয় আজি ফাৰ্ষ্ট টাইম ফাৰ্ষ্ট হয় বোলে তো খাই চাওঁ এনেকুৱা হয় কেনেকুৱা লাগিছে হা মই খোৱা হোৱাই নাই আধাতে খাই কেনেকুৱা লাগিছে নৰ্মেল ৰ'ল 3, 2, 1 Happy birthday Happy birthday to you. Thank you. এতিয়া আহিলোঁ বাহিৰত আৰু আমাৰ গোটেইখিনি খোৱা হৈ গ'ল চ' বাহ কেনেকুৱা লাগিল খাই পুৰা মজা লাগিল পেট ভৰ্তি হৈ গ'ল আৰু আহিম খাব আৰু আহিবনে মজা লাগিছে আহিব আৰু এদিন আহিব লাগিব ত' কেনেকুৱা লাগিল মজা মজা আৰু এইপিনেও সুবিধা আছে লগ পাই গ'লো ভাল লাগিলে খাই ত' এইপিনে তো আৰু ইয়াৰ পৰা ওলাই যাওঁ আৰু এতিয়া আমি আহি পালোঁ কুকুলিদা ঘৰত আৰু কুকুলিদা ঘৰত চব চাৰপ্ৰাইজ বাৰ্থডে গাৰ্ল চব কেনেকুৱা লাগিছে ধুনীয়া লাগিছে নে কওক কমেণ্ট কৰি কিনে জনাওক অলপ কি ধুনীয়া সুন্দৰ লাগি আছে খিনি আছিল আজিৰ ব্লগ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পায় যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো নতুন আছে ছাবস্ক্ৰাইব কৰিব আৰু থেংক ইউ বাবু ইমান লেট কৰাৰ কাৰণে এই দাদা বেয়া নহ'ব তো আজি ভিডিঅ'টো এইখিনি আছিলে নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই বাই